এটা সিংৰা খোৱাৰ বিনিময়ত লাভ কৰক 50,000 টকা। কিন্তু এই সিংৰাটো আপুনি সাধাৰণতে হোটেল দোকানত খাবলৈ অথবা কিনিবলৈ পোৱা সিংৰা নহয়। সিংৰাটোৰ নাম বাহুবলী সিংৰা। এই বাহুবলী সিংৰাটোৰ ওজন প্ৰায় 8 কিলোগ্ৰামৰো অধিক। এটা বৃহৎ আকাৰৰ সিংৰা এতিয়া চৰ্চিত হৈ পৰিছে সামাজিক মাধ্যমত। আপুনি বাৰু এবাৰত সাধাৰণতে কেইটা সিংৰা খাব পাৰিব? খুব বেছি 4-5টা। আৰু আপোনাক যদি কওঁ আপুনি খাবলগীয়া প্ৰতিটো সিংৰাৰ ওজন 8 কিলোগ্ৰাম, তেন্তে আপুনি আচৰিত নহ'বনে? কিন্তু এটা 8 কিলোগ্ৰাম ওজনৰ সিংৰা তৈয়াৰ কৰি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিছে এখন বিশেষ মিঠাইৰ দোকানে। 8 কিলোগ্ৰাম ওজনৰ সিংৰা তৈয়াৰ কৰি গ্ৰাহকক আকৰ্ষণ কৰিবলৈ ঘোষণা কৰিলে এটা বিশেষ অফাৰ। বৃহৎ আকাৰৰ সিংৰাটো খাবলৈ সক্ষম হোৱা গ্ৰাহকে নগদ লাভ কৰিব 51,000 টকা। কিন্তু দোকানৰ গৰাকীয়ে ৰাখিছে এটা চৰ্ত। 8 কিলোগ্ৰাম ওজনৰ সিংৰাটো আপুনি খাই শেষ কৰিব লাগিব 0.5 ঘণ্টাত। কিন্তু এই বৃহৎ আকাৰৰ সিংৰাটো 0.5 ঘণ্টাত খাই শেষ কৰাটো সম্ভৱ নে? তাৰ প্ৰমাণ চাবলৈ আপুনি যাব লাগিব সেই বিশেষ মিঠাই দোকানখনলৈ। 8 কিলোগ্ৰাম ওজনৰ সিংৰা তৈয়াৰ কৰা এই মিঠাই দোকানখন আছে উত্তৰ প্ৰদেশৰ মেৰঠত। দোকানখনত সিংৰাটো কিনিবলৈ আপুনি পৰিশোধ কৰিব লাগিব প্ৰায় 1,100 টকা। কিন্তু আপুনি যদিহে সিংৰাটো খাব পাৰে লাভ কৰিব প্ৰায় 51,000 টকা। News Tech Report, Time 8.